প্রথম অবস্থাত এক মই ভিজুয়ালস দেখুৱাম দৰ্শকসকলক পুনে পুনে মোৰ হতীত হে ভিজুয়ালস দেখুৱাব একবিংশ শতিকাটো পৰিৱৰ্তনৰ কথা কোৱা চৰকাৰখনৰ দিনৰ দৃশ্য এয়া চাওক বিদ্যালয়লৈ যাবৰ কাৰণে নাই পথ এটা নদীয়ে আচলতে নদী পথ তেখেতসকলে গ্ৰহণ কৰিছে আৰু এই নদীটোৰে নিতৌ এনেধৰণে বিদ্যালয়লৈ অহা যোৱা কৰে ছাত্ৰ ছাত্ৰীসকলে আৰু এই দৃশ্য হৈছে গোৱালপাৰা পূব সমষ্টিৰ অন্তৰ্গত অসম মেঘালয় সীমান্তৰ কুকুৰকাটা টিকিলিপাৰা অঞ্চলত আৰু আৰু এইটো অঞ্চলত এনেধৰণে আচলতে বছৰ বছৰ ধৰি এখন দলঙৰ অভাৱত এনেধৰণে ছাত্ৰ ছাত্ৰীসকলে যিসমূহ কিতাপ আছে বহীসমূহ আছে মূৰত লৈ বেগসমূহ মূৰত লৈ এনেধৰণে এই ছাত্ৰ ছাত্ৰীসকলে যাতায়াত কৰি আছে আৰু অতি বিপদসংকুলভাৱে একঁকাল এবুকু পানী ভাঙি এনেধৰণে বিদ্যালয়লৈ পঢ়া শুনাৰ কাৰণে তেখেতসকলে যাব লগা হৈছে কিন্তু পৰিৱৰ্তনকামী চৰকাৰখনে এতিয়ালৈকে ইয়াতে এখন দলঙৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে সেই দলং কিন্তু এতিয়ালৈকে হৈ নুঠিলে যাৰ ফলত এনেধৰণে এতিয়া বিপদসংকুলভাৱে একঁকাল পানী ভাঙি মূৰত আচলতে বেগখন লৈ বহীখিনি যাতে ভিজি নাযায় এনেকে ধৰণে দেখিবলৈ পাইছে এই ছাত্ৰ ছাত্ৰীসকলৰ লগতে অভিভাৱকসকলে অহা যোৱা কৰিছে ভাৰতে স্বাধীনতা পোৱাৰ 75 বছৰ অতিক্ৰম কৰাৰ পিছতো এতিয়ালৈকে কিন্তু এই অঞ্চলটোত উন্নয়ন বোলা একোকে নহ'লে বহুত চৰকাৰ আহিলে বহুত চৰকাৰ গ'ল বহুত মন্ত্ৰী বিধায়ক সলনি হ'ল মুখ্যমন্ত্ৰী সলনি হ'ল কেন্দ্ৰত চৰকাৰ সলনি হ'ল কিন্তু এই ৰাইজৰ যি দুৰ্দশা এই ছাত্ৰ ছাত্ৰীসকলৰ যি দুৰ্দশা সেই দুৰ্দশা কিন্তু আজিলৈকে তেনেকৈ থাকিলে এই যি এটা সমস্যা আচলতে সৃষ্টি হৈছে বছৰ বছৰ ধৰি এনেধৰণে পানী ভাঙি নদীৰ মাজেৰে নদী পথ এঠাৰে এই ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়লৈ যাব লাগে কেনেধৰণে সাজপাৰসমূহ ভিজি গৈছে আপোনালোকে চাওক আচলতে দিনত দুবাৰকৈ এনেধৰণে সাজপাৰসমূহ ভিজি যায় আচলতে বিদ্যালয়লৈ যোৱাৰ ক্ষেত্ৰতে হওক আৰু বিদ্যালয়লৈ ঘৰমুৱা হোৱাৰ ক্ষেত্ৰতে হওক চাওক এনেধৰণে ছাত্ৰ ছাত্ৰীসকলে একবিংশ শতিকাত এই ধৰণে আচলতে যাতায়াত কৰিব লগা হৈছে শিক্ষা গ্ৰহণৰ কাৰণে বিদ্যালয়লৈ যাব লগা হৈছে অতি পৰিতাপৰ কথা আচলতে পৰিৱৰ্তনকামী চৰকাৰখনে এই দৃশ্য দেখিবনে নেদেখে এই দৃশ্য দেখাৰ পিছত আচলতে চকু খোল খাবনে নাখাব এই চৰকাৰখনৰ শিক্ষা বিভাগে শিক্ষা ব্যৱস্থাৰ আমূল পৰিৱৰ্তনৰ কথা কৈ আছে কিন্তু এনেধৰণে এবুকু পানী ভাঙি নদীৰে বিপদসংকুলভাৱে শিক্ষা গ্ৰহণ কৰাৰ এই যি ছাত্ৰ ছাত্ৰীসকল আছে এইসকল ছাত্ৰ ছাত্ৰীক দেখি আচলতে চকু মেল খাবনে নাখাব শিক্ষা বিভাগৰ এইটো এতিয়া ডাঙৰ প্ৰশ্ন কাৰণ বছৰ বছৰ ধৰি এইটো অঞ্চলত এনেধৰণে শিক্ষা গ্ৰহণৰ কাৰণে অভিভাৱকসকলে ছাত্ৰ ছাত্ৰীসকলক নৈৰ বুকুৰে অহা যোৱা কৰিব লগা হৈছে বাৰিষা কালত এইটো পথেৰে যাতায়াত কৰা সম্ভৱপৰ নহয় কাৰণ ভৰা নৈ খৰস্ৰোতা নৈ মেঘালয়ৰ সীমান্তৱৰ্তী এখন নৈ কাৰণ মেঘালয়ত বৰষুণ হ'লে হঠাতে পানী নামি আহে এই নৈখনৰে আৰু তেতিয়া কিন্তু বিদ্যালয়লৈ যোৱাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হয় কেতিয়াবা 2-3 মাহলৈকে পাত গ্ৰহণৰ পৰা বঞ্চিত হ'ব লগা হৈছে এইসকল ছাত্ৰ ছাত্ৰীয়ে অভিভাৱকসকল আছে তেখেতসকলৰ পৰা মই মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম তেখেতসকলে আছে বাইদেউ বহুত কষ্ট হৈছে ন এনেকৈ সদায় বহুত কষ্ট হৈছে তো সদায় এনেকুৱাই একেবাৰে সৰুৰ পৰা ডাঙৰ হৈ ওলাই যাব লাগিছে তথাপিও ই ৰাস্তাতে এনেকৈ পৰি আছে কোনোদিনো সুবিধা নাই আজিলৈকে দলং দিম বুলি কয় দলঙো নেদে এখন কিছু নেদে আজি ল'ৰা ছোৱালী উঠি আহিছে আৰু যাব লগা হৈ আছে তথাপিও এনেকুৱাই আমি কি কৰিম উপায় নাই বাইদেউ কষ্ট বহুত হৈছে ন হয় কষ্ট হৈছে সদায় অহা যোৱা কৰি থাকিব লাগে ইপাৰ সিপাৰ এনেকৈ আমি কষ্টৰে পাৰ হ'ব লাগে ভিজে শুকাই দিয়ে আৰু অলপ পিছত ক্লাছ হেৰি সময়ত বদলাই কিনে আৰু পিন্ধিয়ে আমি এনেকৈ স্কুলত 12টাতে হেৰি শুকাই থওঁ তাৰপিছত আলমানা আধা শুকান হ'লে এনেকৈ ড্ৰেছ পিন্ধে আৰু ক্লাছত সোমাই দলং লাগে এইসকল কনকন ছাত্ৰ ছাত্ৰী চাওক আচলতে কেনেধৰণে ভিজি গৈছে সদায় এনেকৈ সাজা কৰা কি নাম তোমাৰ আজি আচলতে এইসকল ছাত্ৰ ছাত্ৰী কাইলৈ দেশৰ ভৱিষ্যত বুলি কোৱা হয় আৰু এইসকল ছাত্ৰ ছাত্ৰীয়ে এনেধৰণে অতি কষ্টৰে এনেধৰণে শিক্ষা গ্ৰহণ কৰিব লগা হৈছে একবিংশ শতিকাত আচলতে এইসমূহ ছবিয়ে কি সূচাইছে ক'ত হৈছে আচলতে প্ৰকৃতাৰ্থত উন্নয়ন ক'ত আচলতে কোনখিনি উন্নয়নৰ কথা কৈ চৰকাৰে ক'ব বিচাৰিছে যে আমূল পৰিৱৰ্তন হৈছে এইসমূহ দৃশ্য দেখাৰ পিছত ক'বনে মুখ্যমন্ত্ৰীয়ে অঞ্চল এই অসমখনত উন্নয়ন হৈছে বুলি
কেতিয়া উন্নয়ন করব এইবোৰ অঞ্চলত, কেতিয়া এখন দলং হব যিখন দলঙেৰে আসলতে পানীত নিভিজাকৈ চলাটো নিভিজাকৈ ইউনিফর্মটো নিভিজাকৈ ছাত্র ছাত্রীসকলে পাঠ গ্রহণ করব পাৰিব, বিদ্যালয়লৈ অহা যাওয়া করব পাৰিব, এইটোৱে হৈছে এতিয়া এই অঞ্চলবাসীর লাখটকীয়া প্রশ্ন।